তো গাইজ গুড মর্নিং, এতিয়া উঠিলে ঘুমটিৰ পৰা আৰু এতিয়া যাওঁ ফ্ৰেছ হৈ, তাৰপিছত চ' গাইজ ফ্ৰেছ চেছ হৈ একদম আহি গ'লোঁ আৰু বহুত দিনৰ বাইকটো ওলোৱা নাই, ইয়াতে আছে বাইকটো, বহুত দিনত ওলোৱা নাই আৰু চলোৱাও নাই, বাইকটো ওলাই এতিয়া অলপ যাওঁ বাহিৰত, কিবা অলপ কাম আছে আৰু চাব পাৰোঁ। আমাৰ বাইকৰ নাম্বাৰ লাষ্টৰ নাম্বাৰটো যুগ্ম, আজিৰ তাৰিখো যুগ্ম, তো অলপ যুগ্ম যুগ্মক লৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এতিয়া ওলাই যাওঁ, বাইকটো ওলাই কথা পাতোঁ। চ' গাইজ বাইকটো ওলালোঁ আৰু চাব পাৰে কিমান ফূৰ্তি লাগিছে আমাৰ গছত, আৰু কিন্তু বান্দাৰ আহি খাই পেলাইছে, আৰু যদি কোনোবাই খাব খোজে আহি যাব, টেনচন নাই। আৰু মই এটা বস্তু বুজানি, আমাৰ গছত এই পলিথিনটো ক'ৰ পৰা আহিলে, ইয়াতে আছে এই পলিথিনটো ক'ৰ পৰা, এইটো দৌৰি আছে, এইটো ক'ৰ পৰা আহিলে, এইটো ক'ৰ পৰা আহিল, পলিথিন গড়বড় জৰুৰ হে অভিজিৎ, পলিথিনটো later. So guys, মই এতিয়া আছো এজন দাদার দোকানত, এটা দোকান খুলিছে, দোকানের নাকি মই কব নোৱাৰিলো ভালকে, কিন্তু দাদা তোমার লগত আছে, এইটো আছে বিদ্যুৎ। হাই গাইস, কি মানে কি খুলিছে তো বিদ্যুৎ, মানে কি বস্তু, মই বুঝা নাই, বুঝাই কম কোন এই লোক, কাহা সে আতে, একটু হল আপনার ডিটিডিসি কোরিয়ার সার্ভিস হয়, আমি মেইন মেইনলি এটো কাম হল আমার যেবোর মেডিকেল ইকুইপমেন্ট আছে বা অটো অটো পার্টস ইকুইপমেন্ট, তুমি চাবো পাৰিবা, এতে অটো পার্টস ইকুইপমেন্ট আছে, এইবোৰ মানে আমি কি কৰোঁ, যিকোনো জেগাত পঠাব লগা হ'লে বা ক'ৰবাৰ পৰা আহিব লগা হ'লে, তো আমি সেই চাৰ্ভিচ, ডেলিভাৰী চাৰ্ভিচটো, কোৰিয়াৰ চাৰ্ভিচ যিটো হয়, সেই চাৰ্ভিচটো আমি দি আছোঁ ইয়াতে। আমাৰ হাউলীত বহুত বহুদিন হৈ গ'ল এই চাৰ্ভিচটো নাছিলে, কিন্তু ৰিচেণ্টলি আমি অ'পেন কৰিলোঁ হাউলী আনন্দ বজাৰ, হাউলী আনন্দ বজাৰ অভিনন্দন ৰেষ্টুৰেণ্টৰ অপজিটত, নিয়াৰ ঠিকনা বিবাহ ভৱন। যদি আপোনালোকে কোনোবা মানে পঠাব বিচাৰে কৰবাৰ বস্তু, কিবা কুৰিয়াৰ কৰিব বিচাৰে, কৰিবাৰ কৰিব কৰিবাৰ কৰিব বিচাৰে, মই ডেসক্ৰিপশ্যনত নাম্বাৰটো দি দিম, আপোনালোকে কণ্টেক্ট কৰিব, ঠিক আছে? ঠিক আছে, ইণ্টাৰনেশ্যনেলি ইণ্টাৰনেশ্যনেলিও যদি পঠাব বিচাৰে তথাপি ইয়াতে চাৰ্ভিচটো পাই যাব, কাৰণ আমাৰ যিটো ডি চি ডি চি কোৰিয়াৰ, কোৰিয়াৰটো নট অনলি লোকেল চাৰ্ভিচ, নেশ্যনেল প্লাছ ইণ্টাৰনেশ্যনেল চাৰ্ভিচো দি আছে, আৰু এই কোভিড চিটুৱেশ্যনতো আমি এই চাৰ্ভিচটো দি আছোঁ। নট অনলি চাৰ্ভিচ, আমাৰ কোৰিয়াৰ ডি টি ডি চি কোৰিয়াৰে দিল্লী আৰু এন চি আৰত অক্সিজেন ফ্ৰী অফ কষ্ট অক্সিজেন চাপ্লাইও কৰি আছে, প্লাছ গুৱাহাটীত ফুড চাপ্লাইও আমি ফ্ৰী অফ কষ্ট ডেলিভাৰী কৰাই আছোঁ লায়ন্স ক্লাবৰ লগত। আপোনালোকে যিমানখিনি পাৰে, যে কিবা দুখীয়া মানুহ চাই কিবা চাৰ্ভিচ দিব লগা থাকে, আপোনালোকে কিবা কৰিব বিচাৰে, আমাক কণ্টেক্ট কৰিব, আমি যিমানখিনি পাৰোঁ আমাৰ ফালৰ পৰা হেল্প হেণ্ড আমি আগবঢ়াম। চ' গাইজ, এতিয়া মই আহিছোঁ এটা মোৰ ফ্ৰেণ্ডৰ দোকানত আৰু আপোনালোক দেখাই আছোঁ এছ এম ইজ এইবোৰ কেনেকৈ ডিজাইন কৰা হয়, চাওক এই ডিজাইন কৰি আছে, চাওক ডিজাইন কৰি আছে, এনেকৈ এনেকৈ এছ এম ইজ গহনা ডিজাইন কৰা হয়। আৰু যদি আপোনালোকৰ ফুল ভিডিঅ' লাগে কেনেকৈ কি কৰা হয় ফাৰ্ষ্টৰ পৰা লাষ্টলৈ, মোক কমেণ্ট কৰি জনাব, মই নিশ্চয় লৈ আহিম। এতিয়া যাওঁ, দাড়িটো ডাঙৰ হৈছে, দাড়িটো কাটোঁ, তাৰপিছত ঘৰত যাওঁ। আৰু একজন ভাইটিয়ে ফোন কৰিছিল আমাৰ ঘৰত, বোলে আহি আছে, কি আহি আছে ময়ো নাজানো, এতিয়া যাওঁ দাড়িটো কাটোঁ। চ' গাইজ, দাড়ি চাড়ি কাটি আহি গ'লো, এতিয়া গা ধু, পিছত লগ পাই আছো। চ' গাইজ, গা চা ধুই আহি গ'লো আৰু বৰ্তমান ফেচবুকত চলি আছে আনন্দ মিশ্ৰা ছাৰ, আৰু যিসকল নাজানে আনন্দ মিশ্ৰা ছাৰ কোন, মই আগতে আপোনালোকক কৈ দিওঁ, আনন্দ মিশ্ৰা ছাৰ হ'ল এজন এছ পি, ধুবুৰীৰ এছ পি আছিল, তেওঁ বৰ্তমান নগাঁৱৰ এছ পি হৈছে, আৰু আনন্দ মিশ্ৰা ছাৰৰ কাৰণে
ধুবুরীর রাইজে কান্দিছে। মই ফার্স্ট এনেকুৱা চালোঁ যে পুলিচ বিষয়ৰ কাৰণে রাইজে কান্দিছে। তো ভাল লাগিছে, আনন্দ মিশ্ৰ ছাৰে বহুত ভাল ভাল কামো কৰিছে আৰু আনন্দ মিশ্ৰ ছাৰে তেনেকৈ ভাল ভাল কাম কৰি আগলৈ যাই থাকে। আৰু সো গাইজ, মই যে কৈছিলোঁ এজন ভাইটি আহিব, ভাইটিটো আহিছে গাইজ। আৰু ভাইটিৰ এটা ইউটিউব চেনেল আছে, দেৱ ভাই না, দেৱ ভাই বুলি এটা ইউটিউব চেনেল আছে। আৰু ভাইটিয়ে বোলে মোৰ কিবা এটা ভিডিঅ' বনাই, কি ভিডিঅ' বনাব ময়ে নাজানো। আৰু আপোনালোকে ভাইটিৰ চেনেলত চাব পাব আৰু মোৰ ডেছক্ৰিপশ্যন ভাইটিৰ চেনেল লিংকে চাব। আৰু ভাইটিৰ আগতে এটা চেনেল আছিল, চেনেলটো শেষ হৈ যায়, 1K ছাবস্ক্রাইবার আছিল, কিবা এটা ভুলৰ কাৰণে হেক হৈ গৈছিল চেনেলটো। মোক কৈছিল কিন্তু তেতিয়া যিজনে হেক কৰিছিল সকলোখিনি বস্তুৱে চেঞ্জ কৰিছিল, তেতিয়া মই ঠিক কৰিব নোৱাৰিলোঁ। তেতিয়া আহিছে ভাইটি মোৰ লগত বোলে কিবা ভিডিঅ' বনায়। মই ইমান ডাঙৰ ইউটিউবাৰ নহয় যে মোৰ লগত যেতিয়া ভিডিঅ' বনাব, কিন্তু তথাপি বোলে ভাইটিয়ে যে এটা মোৰ লগত ভিডিঅ' বনাওঁ। তো ঠিক আছে, বনালে হ'ল, চাই যাওক ভিডিঅ'টো। ভিডিও ভাইটির চ্যানেলত পাবো আর বহুত মজা মজা কোয়েশ্চেন উঠেছে, ডেসক্রিপশনত লিঙ্ক আছে, যাই চাই লো। সো গাইজ, অল্প ওলাই হলো আর এতিয়া যাও লগর কেজনের লগত লগ ধরো, বহুত দিন লগ ধরা নাই। তো বলক এতিয়া যাই থাকো, যাই লগ পাই আছো। আর চাও পারে হাউলি সকল দোকান পাহার বন্ধ বন্ধ, তো বলক চাই থাকো। 2000 years later. সো গাইজ, আহি গলো আমি যত আড্ডা মারু, আড্ডা মারা প্লেসত আমার আহি গলো সাও বাড়ি। দিন একদম নেচার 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 চারিওভারে। আর ইভাগে আছে পঙ্কজ, ইভাগে আছে পঙ্কজ, আর আহি আছে লগর কেজনে। আর এতিয়া আমি করিম, সো গাইজ মোর আগত এতিয়া আছে আইফোন 11। আর মই ইউটিউবত পোল দিছিলো, মানে কৈছিলো যে আইফোন 11 আনবক্সিং ভিডিও লাগে নেকি। তো আনবক্সিং নকৰো, আপোনালোকক ডাইরেক্ট দেখাই দিলো এইটো হল আইফোন 11। আর কোনে লৈছে কৈ আছো অলপ পাছত। আৰু এতিয়া আরে কেনা কে চাহতে হো পুলিশ। সো গাইজ, এতিয়া মই আপোনালোকক আইফোন 11 কেমেরা টেস্টিং দেখাই আছো। তো আপোনালোকে ভিডিওটো চাই থাকক আর কি করিবার চাই লোক। সো গাইজ, এতিয়া মই আইফোন 11 এর ভিডিও কোয়ালিটি কেনে কোয়ালিটি আছে কমেন্ট বক্সে কমেন্ট করে জানাবার, কে সাউ দাবি থাকে নে কোয়ালিটি। কোয়ে আইফোন 11 টু কোনে লৈছে? তো মোর ফ্রেন্ডে লৈছে। আইফোন 11 আনবক্সিং ভিডিও লাগে নেকি, আইফোন 11 আনবক্সিং ভিডিও লাগে নেকি, বহুতে কৈছে লাগে। তো সেইকাৰণে আনবক্সিং কৰা নাই, আপোনালোকক ভুলি কৰিব নোখোজো, সেইকাৰণে ডাইৰেক্ট দেখাই দিলোঁ আইফোনটো। আৰু সেইটোৱেই।